দেখি তার হরিণী চকু, নকও নকও মই কাকু, কুয়া মানা জানু জানা, সন্দে হুয়ে মন্দে রুস খাও আন্দে। কালরো কাল বিপরীত কাল, হরিণায় ছেলেকে বাঘর গাল, কি করং বড় বিপদত পড়িলং নহয়, যাং না না যাং। কি চিন্তা করে আছে? সেইটো হ'ব নি, মই নজনাকৈ হাজিৰা কৰা মানুহ মাতিলে নেকি? ই কি কাম কৰিব? এওঁকো মানে কৈছোঁ নহয়, কোনোবাদিনা হাজিৰা কৰা মানুহ মাতি আনি এই ঘৰটো ভাঙি নিদিলেহে ৰক্ষা। মানে আৰা অ শুনছা শুনছা নে আৰা আৰা শুনছা অ হেৰা শুনছা আৰা অহো কি হ'লনো কি হ'লনো কেলে ইমান ৰাতিপুৱা হুলস্থুল কৰিছে? কি হ'ল হুলস্থুল? আচ্ছা তুমি বাৰু উচ্ছেদ অভিযান আৰম্ভ কৰিছা নেকি? উচ্ছেদ ক'ত? আমাৰ ঘৰত। হেৰি আপুনি কিবা বাংলাদেশী নেকি? হা আচল কথাটো কওক। তেৰিকা আচল কথাটো তুমিয়ে ক'বা। আচ্ছা তুমি ঘৰ ভাঙিবলৈ হাজিৰা মানুহ লগাইছা নেকি? ঘৰ ভাঙিবলৈ? হেৰি মোৰ সন্ন্যাসী হোৱাৰ মন নাই নহয়। তেনেহলে বাহিৰত এইটো কোন কি কৰি আছে? ক'ত বাহিৰত বলকচোন। হা মুখ দেখুৱা। চিনি পাইছি না, মই কেৰপা। কেৰপা? তই অমিতাভ বচ্চনৰ পুতেক নেকি? আহা, তাৰমানে তই ৰাস্তা ভুল কৰি মোৰ ভাড়া ঘৰত সোমাইছহি। তই ইয়াত কি কৰিব আহিছ? অ মই একলাই নহয় নহয়, আমি দুয়ো। এ দুয়ো বুজছো ৰ, তই এতিয়া কি কৰিব আহিছা? অ মই কি কৰিব আহিছো তাকে সুধছি। নহয় মানে তোমালোকে হাজিৰা নকৰা জানো? ইয়াত মানে কোনে হাজিৰাত লগাইছে তাকে সুধিছো। অ আমি হাজিৰা এৰি টাউনত বিজনেছ কৰিব আহিছো। অ বিজনেছ কৰিব আহিছা? তাকো মোৰ ঘৰত? মই গম নোপোৱাকৈ? আহা, ইমুনে মোৰ মাথা খারাপ কৰিহে এৰিব, সি আকৌ কিবা ব্যৱসায়ত লাগিল। এ ৰবচোন মনে মনে থাকক। হেৰা তোমালোকে মানে কি বিজনেছ কৰিবা? কোনে বিজনেছ কৰিবলৈ দিছে? পূজা আহি থাকা নাই? অ ইবেৰি আমি গুৱাহাটীত জিলাপিৰ দোকান দি অ আৰম্ভ কৰিলো। এই গেৰপা, এই চৌকাটো তাতে খাইছো দেই, ভালেই হৈছে। জো জো ৰচোন, তহঁতক ইয়ালৈ কোনে আনিছে ক? মালিকে। কি? চিৰিয়াখানাটো বুলি বুলি যে জন্তু বিলাক চালে হিনেহিন কোঠা দেচন। যিমান পাৰ গাড়ী চাই থাক তই। বাবা কি জানাকছে, আৰু তাৰাতাৰি কি
সবজি ঢুকাইলা কিবা কইরা এগলা খাইলে কি খিদা যাব খিদার থালে আমার পেট হেন দূর দূর ভরতাছে কুনারা ভাত খাবার গেলে আমার পছন্দ হয় গ্যাস্ট্রিকের পছন্দ হয় না ওর পছন্দ হইলে ওর পছন্দ হয় না এই চক্করে ভাত খাওয়াই হয় নাই অন আমার পেটই বিষ করতেছে চিড়িয়াখানা দেখ পাড়ায় এক গুহাটি আমরাই বান্দর হয়ে গেছি গে মা কুসুম তো একলা খাই আছে এতে আমি পয়সা দিয়ে কিনছি আমি খাইতেছি টিনটন সার কোট গেলনু আমি কি জানি কোনে গেছে হ এক্সকিউজ মি কেরা ও মই কেরা কেরা ও ভগবানে দিছে আমি কইছি তুমি কেরা ও ও ভগবানরে দান হে চিরিক ই হচ্ছে কি তুই কাই ও নমস্কার মই গজেন কেউ মই জ্যোতিষ চর্চা করো জ্যোতিষী মানে মাসের আত্মাও দেখা যায় ভবিষ্যৎ কয় ও টাউনের মাসে ওগুলো বিশ্বাস করে তাহলে কসা আমরা কই থেকে আইছি ও মই বুঝি না হে তিরিকা তুই যদি জ্যোতিষী হয় আমি কোশ্চেন করবে এসো মই কপাল দেখিয়ে কই দিব পারিছো আপোনালোকে গুয়াহাটি চিড়িয়াখানা চাবলে আইছে হয় না মা কোশ্চেন ফুসমেল চাদি আর বুকত ভাল হোটেল দিছে আছে কিবা খাবলে হয় না হ্যাঁ একবার হাজা কথা কইছে আপোনালোকৰ লগত আৰু মানুহ আছে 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 হেনে হেন কথা দিছোন সুখী আছে আৰু একজন আছে তেওঁৰ নাম টেনটন আপোনালোকৰ ভাগ্যত এ ৰব আপোনালোকৰ ভাগ্যত তৃপ্তিৰে এসাঁজ খাবৰ কাৰণে লিখা আছে মোৰ কপালত আছে নে নাই কোনফালে চেঁচা ধৰিব পৰা নাই এইটো এই কেৰা বুলি কৈছেই নহয় তুমি আলহী মানুহ বহা মই গুৱাহাটীৰে পিছে এখেত কোন ইটো ফটকা ফটকা বোলে হাত চাওয়া আৰু কপাল চাওয়া মানুহ মানুহে তেনেকে কয় আপোনালোকক দেখি মোৰ এনেকুৱা অনুমান হৈছে আপোনালোকে তৃপ্তিৰে এসাঁজ খাব খুজিছে পিছা গেষ্টিক আমাৰ সখী মোমাইদেউ ক'লৈ গ'ল সেই সি কাছকৰতে ৰখি আছে হয়নি ডাঙৰ ৰাস্তাৰ ৰেলগাড়ী যায় নেকি তাকে চাই আছে ইহঁতক লৈ মই মহা বিপদত পৰিছো বুজিছেনে খেলে মানে য'তে ত'তে একো নাখাই যায় অ আপোনালোকে একো টেনচন নল'ব মই খুৱাম বুজিছেন নাই আপুনি ঘৰুৱা হোটেল এখন চিনাকি আছে তাতে ডগৰি খাব পাৰিব আহক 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 টেনচন নল'ব হ'ব বাৰু গৈ আছো বাৰু অ কৃষ্টি আজি আমাৰ কপাল ফুলি গৈছে বুজিছ নাই এই গুৱাহাটীখন চহৰত কোনোবাই খানা খুৱাব এতিয়া ডগৰি ডগৰি খাব পাৰিবি আৰু মানুহটো কিন্তু দেখাত কি অন্তৰখন কিন্তু বিৰাট চিধা পিছত যি হয় দেখা যাব এতিয়া আমি সখীক লৈ ফটাফট যাওঁগৈ ব'ল কথা আছে নহয় Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ফিবেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ স্নেপডিল নতুন খীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ভলিনি নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ মুথুট ফাইনেন্স টিভিএছ আপাচি আৰটিআৰ এভৰিডে মাছালা ফিউজন সানফ্রেশ ডেৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন কিমাননো বকি থাকে আৰু কওকচোন এনেকে বকি থাকিলে কি হ'ব কওকচোন আপুনি কিবা এটা ভাবিছে দুখি নাকাম্মা নালায়ক কামচোর ধৰতিকা বোজ হ্যাঁ শেষত তই জিলাপিৰ ব্যৱসায়ত নামিলি এনাফ ইজ এনাফ আৰু শ্যৰ শ্যৰ থেংক ইউ মই এইবোৰ নাকাম্মা নালায়ক এইবোৰ শব্দ মচি পেলাম এওঁলোক দুজন গাঁৱৰ সহজ সৰল মানুহ ৰচোন ৰ তই এওঁলোকক লগ পালি ক'ত কালি ভাড়া ঘৰ বিচাৰি আহিছিল মই সুধিলো কি কৰে তেওঁলোকে বোলে ইয়াত পূজাত জেলেপীৰ ব্যৱসায় কৰিবলৈ আহিছে মই ভাবিলো ব্যৱসায়টো ভালেই হ'ব গতিকে তই ওপৰত জঁপিয়াই পৰিলি দৰকাৰ হ'লে মই আত্মসহায়ক গোটৰ পৰা লোন ল'ম
তথাপিও মই যে নাকাম্মা নালায়ক নহয় প্ৰমাণ কৰিহে এৰিম। টকা সুদত লৈ সি ব্যৱসায় কৰে, কোনো দৰকাৰ নাই সুদলৈ টকা ল'বলৈ, কোনো দৰকাৰ নাই। হেৰি শুনক, মই আইডিয়াটো বেয়া দেখা নাই বুইছে, মই অকণমান হেল্প কৰোঁ দিয়ক। ৱা মালতী, তুমি ইমান কিয় চিন্তা কৰছা? হেই নয়া, মোক কিবা চৰিত্ৰ হীন বুলি ভাবিছ নেকি? তোমাৰ খঙতে আহা নাই হা, মই বিজনেছ কৰিব আহিছো। হাও তুমি আৰু কি আহিবা লাগে? হাই নয়া, এই গিৰে ঘৈণীয়েকৰ মাজত সন্দেহ হৈছে, চহৰক বিজনেছ কৰিব আহা দেখি সন্দেহ কৰছি। সেই কোনটাৰে মিহিৰামক লৈ আহিছি লগত। আজি মোক এটা কথা কচোন, তহঁতে ইয়াতে জিলাপিৰ পাক দিব আহিছ নে সন্দেহৰ পাক দিব আহিছ? দেউতা সেইবোৰ বাদ দিয়া, এইবোৰ থাকে আৰু আজিকালি, তোমালোকৰ নাই নেকি? এই হেৰি, এতিয়া সদ্যহতে মোক টকা 10,000 দিয়া, বিজনেছৰ মানে প্ৰাইমেৰী কামখিনি ষ্টাৰ্ট কৰি দিওঁ। 10,000 টকা? ও, আমাকো অলপ এডভান্স দিব লাগিব। আজি তোমাক এডভান্স লৈ পেলাই মই পূজাৰ কাপোৰ কিনি দিম দে। তাহাঁতৰ বিজনেছ বন্ধ কৰ, দৰকাৰ হ'লে জিলাপি বনাম। কি তুমি মিছাতে ইমান চিন্তা কৰিছা মালতী? ইয়াই চিন্তাটো হ'ব দিয়কচোন দাদা, এটাই মানুহ এটাই মৰদ, যদি বেলেগৰ লগত ডিষ্টাৰ্ব পাতি থাকে। ভোলাক মই ভালদৰে জানো, মোৰ পৰা পইচা ধাৰ লৈ পূজাত ব্যৱসায় কৰিবলৈ আহিছে। নিজৰ মানুহটোক নিশ্চয়কৈ দি দেখা নাপাওঁ কাৰণে মনটো কিবা ৰাইজা কৰি আছে দাদা। দেখিবা দেখিবা, মাত্ৰ তাত গৈ হুলস্থুল নকৰিবা, সি এডভান্স লৈ তোমাক পূজাত কাপোৰ দিম বুলিও কৈছে নহয়। বাৰু সেইবোৰ বাদ দিয়া, এই পালোহিয়ে হ'বলা। এই হয় হয় হয়, বোলা বোলা, এইফালে বোলা। তুমি এতিয়াও টেনশ্যনমুক্ত হ'ব পৰা নাই? ঘৰখনত ইমানবোৰ ঘটনা ঘটি গ'ল, টেনশ্যননো কিয় নহ'ব? আৰু তোমাক এনেকে লগ পাম বুলি ভবা নাছিলোঁ। এতিয়া সেই সকলো কথাবোৰ বাদ দিয়া, টেনশ্যনটো সদায় থাকে, ময়ো সদায় তোমাক কিছুমান কথা ক'ম বুলি ভাবি থাকোঁ, কিন্তু কিবা নহয় কিবা কাৰণত থাকি যায়। পিছে আমি এতিয়া ক'লৈ গৈ আছোঁ? মোৰ ওপৰত অলপ বিশ্বাস ৰাখাচোন, তোমাৰ এই টেনশ্যনবোৰ যাতে আঁতৰে তাৰ বাবে মই তোমাক অলপ সময়ৰ কাৰণে বেলেগ এখন ঠাইলৈ নিব খুজিছোঁ। নে তোমাৰ মোৰ ওপৰতো সন্দেহ আছে? মই ৰেখা, প্ৰীতি নহয় নহয়। কিমান খা খাবি চাওচোন, এওঁ এতিয়া মোক সন্দেহ কৰে। সন্দেহ কৰা নাই হে, মনটোত কিবা ভয় ভয় লাগি নাথকে নেকি? ও ভোলাই, তোমাৰ কথা ভাবি ভাবি কি কৰিছে জানো না, ও এখন গামছা হে ঐ কিয় চকু পানী মুচোতে মুচোতে ৰদত মেল দিলি হল আৰু মুচিব পাৰবো? এ ৰবা, ফালতু কথা কৈ নাথকিবা, তন্তে আহিলি আহিলি ৰচোন, এতিয়া দেখোন মই এডভান্সত টাকাই নাপালো হে, বাজাৰ কৰো কি দি না মিউগুৰ মা, তই মোক কিবা এটা ধাৰে দিবি নেকি ভাই? আৰু মই দেদি দিবতো, যে তই তাইকে আনছিলি হেৰ, মোৰ আগত যিখনে চকু পানীৰ নৈ বোৱালে, আবতৰীয়া বানপানী হয় বুলিহে। দে ফুল গিলাচ কত দিবা নল্লি, তাতে ওর হাফ কত দিছা। হেৰি ৰবচোন, কি হ'ল? আৰে পুলিচক খুন্দিয়াইছে, খাকি পোছাক পিন্ধি থকা অৱস্থাত খুন্দিয়াইছে, এইটো কেচ হ'ব, বহুত ভৰিব লাগিব। ৰবচোন, আগতে তেখেতক হস্পিটেললৈ নিব লাগিব। ৰবচোন ৰব, অচি বিক্ৰম এখেতৰ ভাল বন্ধু। বিক্ৰম ছাৰ হলেও মানুহজনে বৰ বেয়াকে দুখ পাই। আপোনালোকে এটা কাম কৰক, মোক ঘৰক লৈ চলক। অঁ লৈ গলক, লগত ময়ো যাম। ঠিক আছে, ঠিক আছে, আগত বহ। আই
কথাটো বুঝাই আছো আপনি বুঝা নাই কি আপনা গন্ডগোল হইছে আপনি নিজে ভাবি চাওকচোন বাউ পাঁচ প্লেট ভাতৰ লগত পাঁচ প্লেট মাংস অৰ্ডাৰ দিছো আপনি কাষ্টমাৰ পাইছে আপনি ভালহে পাব লাগে মই আপোনাক কিমানবাৰ কৈছো যে এইটো ধাবা চাবা একো নহয় ৱা কেলে তেনেহলে কি আমি লগনে মৰিম নেকি নহব দেই আমাক কিন্তু ভাত খোৱাব লাগিব আৰে কুঞ্চা এ গৈছো কি হলনো এ কি হলনো এটা ফ্ৰেঞ্চ কাট থকা মানুহ কিবা জাদু কৰৰ নিচিনা এ আহি কিবা আং মাং বকি আছে এলা কি হলনো কেলে নো অনবৰ চিয়া বাকা কি হলনো কি হল কি হব আৰু তোমাৰ বিজনেছ বাঢ়িছে হেমন্ত কাকতিৰ ঘৰ জিলাপিৰ দোকান গুচি এতিয়া ধাবা হ'ল চাওক বাইদেউ আমি টকা নিদিওঁ বুলি কোৱা নাই নহয় মাত্ৰ চাই প্লেট হা ইহঁতে এই ঘৰটো ডিস্কভাৰ বুলি ভাবি অহা নাইতো আরে আপনালোকক ইয়ালে কোনে পঠিয়েছে আপনাই এখন হোটেলৰ এজন পার্মানেন্ট কাস্টমারে এই আইয়া চাওক চাওক এওঁ আমাক ইয়ালে পঠিয়াইছে আচ্ছা আপুনি পঠিয়াইছিলে হয় অকে ধন্যবাদ অকমান লাচি ডাল দিয়ে অলপ পদধূলি দিছে আপুনি দিলদাৰ মানুহ মনে ব্যৱসায়টো আৰম্ভ কৰিছে কাৰণে মই অকণমান সহায় কৰিব বিচাৰিছিলোঁ অৰি এই দালালী ব্যৱসায় এৰিবলৈ হোৱাই নাই এতিয়া এখেতক হস্পিটেললৈ নিবনে আপুনি এখন ঘৰৰ মালিক নহয়নে বাৰু এখন ঘৰ নহয় নহয় এখন ঘৰ নহয় এখন ধাবা হয় অ' ধাবা এই বৰ ভাল কথা বৰ ভাল কথা মই মানে কেৰপা আৰু ভোলাৰ ওচৰতে থাকোঁ শিক্ষকতা কৰোঁ মানে হঠাৎ আহিবলগীয়া হ'ল এতিয়া কথা পাতি থাকিব নে আমাক খানা দিব খানা লগাও অ' ইয়াত খানা পায় নেকি খানা পায় নেকি বৰ ভাল হ'ব দুপৰীয়াৰ ভাত মুঠি ইয়াতে খাই যাব পাৰিম আৰু অ' হ'ব হ'ব এই কাকতি বৰ দিলদাৰ আৰে আপোনালোকে খোৱাবৰ কথা পাতি আছে যে এই মানুহজনে কি হ'ব এ মৰক এ কাক মাৰে হে এ কাক মাৰে কে উদ্দা মই পুৰা ভালে আছো ইতে গুটেই গিতা মিলি এখাজ খাব লাগে এখাজ খাম আমি মিলি মিলি এখাজ খাম নহয় না খাব ঘর নহয় খাব এই কেউ আৰু এই কলিতার মগজ এই কুটবুদ্ধিরে ভরি থকা মগজটো যদি নাচাই পাই নহয় পরীক্ষা করব কারণে লৈ যাব এ রব রব মুখ যিমান গালি পাৰে পাৰক আৰু কলিতা ইমান দুখ পোৱা নাই নহয় মিহিৰাম মাষ্টৰ ভুলা কেৰপা আৰু মালতীকো মাতক কাকতি আপোনাৰ চোতালত ইমানখিনি মানুহ গোট খাইছে কমটি সৌভাগ্যৰ কথানে হেৰি হয় পিছে বুজিছেনে ঘৰখনত কিবা আজি উৎসৱ উৎসৱ যেন লাগিছে পুৰা বুজা বুজা লাগছি এটেনশ্যন প্লিজ কম আৰে তা মা আজি আমাৰ ঘৰত কিবা উৎসৱ যেনেই লগা নাই এইটো মই বুজি পাইছোঁ নাম দৰ্শককো বুজাই দিওঁ ডাউন আচলতে ইমান দিনে আপোনালোকে ৰং চেনেলত বেলেগ বেলেগ সময়ত বেলেগ বেলেগ চিৰিয়েলৰ জুতি লৈ আছে ৰঙক আশীৰ্বাদ দি আছে আজি আচলতে আমি সকলোৱে একগোট হোৱাৰ আশাৰেহে আহিছোঁ আজি ৰঙৰ জন্মদিন ৰঙে সাতোটা বছৰ সম্পূৰ্ণ কৰিলে সেইকাৰণে আমাৰ ভাড়াঘৰত আজি সকলো গোট খাইছেহি আনন্দেৰে এসাঁজ খাব আৰু ফূৰ্তি কৰিব অ' আমি তো নালে ৰান্ধাবাৰত লাগবই অ' তামাম গান বাজনা হ'ব আৰু মন দুটাই গানো গাব ময়ো ৰান্ধাবাৰত লাগিম সকলোতো আহিল কিন্তু পিতা পুত্ৰ ক'ত আৰে দেউতা ঘৰ ঘৰ মে তোমাৰ মোৰ নিচিনা পিতা পুত্ৰ ইমান ঘৰে ঘৰে গৈ পিতা পুত্ৰ কাক কাক মাতিবা হেৰা পিতা পুত্ৰৰ মধুৰ সম্পৰ্ক লৈ প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ ৰং চেনেলত প্ৰত্যেক সপ্তাহতে এক নতুন কাহিনী লৈ বেলেগ বেলেগ পিতা পুত্ৰৰ সংঘাত দ্বন্দ্ব আৰু মধুৰ সম্পৰ্কৰ আধাৰত সম্প্ৰচাৰিত হৈ থকা এইখন এখন অগতানুগতিক ধাৰাবাহিক গতিকে ৰাইজ চাবলৈ নাপাহৰিব অঁ তেনেহ'লে আমাৰ আনন্দ উৎসৱ আমি আৰম্ভ কৰিম কিন্তু তাৰ আগতে সকলোৱে সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ নাৰায়ণ
powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচী চকো ফিলছ স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ভলিনী নেৰোলেক সুৰক্ষা জকি অৰ্ণাথিং ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.